আজি গুৱাহাটীখন পুৰা ক্লিন ক্লিন দেখা পাই আছো মই। এনেকুৱা উমলি মজা লাগে বিদ্যাকে। সো হেল্ল' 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 সো হে গাইজ, গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই আনাদাৰ ব্লগ। সো আজি পেট্ৰল পাম্পৰ পৰা ব্লগ ষ্টাৰ্ট। সো এতিয়া মই যাই আছোঁ গুৱাহাটী। কি গুৱাহাটীখিনি কি কোৱা আছিল, ভেটাপৰা নে কি বা কোৱা আছিল এইখিনি। সো মোৰ লাষ্ট ব্লগ কেইটাত কৈছিলোঁ চাগে, মোৰ পিছৰ বেগটো এনেকুৱা প্ৰব্লেম দি আছে ন, মানে মই যোৱা ব্লগটোত লাষ্ট ব্লগটোত মই ভাল কৰিবৰ কাৰণে দিলোঁ, সো খুলি মেলি কেনে বেছিকৈহে বেয়া হৈ থাকিলে। আগতেতো অলপ অলপ ধৰি আছিল, বাট এতিয়া একদম ফ্ৰী হৈ গৈছে পিছৰ ব্ৰেকটো। সো সেইকাৰণে মই ভাবিলোঁ, মই তাতে ভেটাপাৰা তাতে দাদাজনক ফোন কৰিছিলোঁ, তাতে বোলে আছে ষ্টক। সো ইয়াৰে কি কয় এইটো মাষ্টাৰ চিলিণ্ডাৰ নে কি কয় এইটো চেঞ্জ কৰিব লাগিব চাগে। সো মই চেঞ্জ কৰা বেছি মাহে হোৱা নাছিল, মই এইটো নতুনকৈ লগাইছিলোঁ ছাৰ্ভিচ চেণ্টাৰৰ পৰা, আকৌ কিয়াবা বেয়া হ'ল ইমান সোনকালে গমেই নাপাওঁ। সো কি বা পাবলৈ পাইছে মই গম পোৱা নাই ইয়াৰ। সো ইয়াৰ সেই কি কয় এই নামটোৱে মই পাহৰি যাই থাকোঁ ৰে, ইতানে কৈছিলোঁ মই নামটো, আকৌ মই পাহৰি গ'লোঁ। তো মাষ্টাৰ চিলিণ্ডাৰ, সো ইয়াৰে মাষ্টাৰ চিলিণ্ডাৰটো বেয়া হৈছে না কিহে বেয়া হৈছে তাতে যাইহে দেখা পাম। সো মোৰ আন্দাজ মাষ্টাৰ চিলিণ্ডাৰে বেয়া হ'ব লাগে। সো ইফালে হাইৱেৰ কাম ষ্টাৰ্ট কৰি আছে, হাইৱেটো চাগে ডাঙৰ হ'ব, বম ডাঙৰ হ'ব, ভাই অসম চে সবফালে ধূলা ধূলা হৈ আছে একদম। মই স্পীড যাবলৈ ভয় লাগি আছে একদম, আগৰ বেগটো মাৰিলে ইমান এটা সিমান কণ্ট্ৰল নাপায়, পিছৰ বেগটো থাকিলে বহুতখিনি কণ্ট্ৰল কৰিব পাৰি, বাট ইয়াৰ এতিয়া পিছৰ বেগ সদায় ফ্ৰী হৈ আছে। কি ধূলি সোমাইছে ৰে চকুত, এই যাব লাগে কেলা বালটো ভালদৰে কৰি আছে। বহুত দিনৰ মূৰত গুৱাহাটী যাই আছোঁ, চব মোৰ লগত এতিয়া কোনো নাই, চব মই অকলে যাই আছোঁ। এই মোৰ লগত কিয় এনেকুৱা কৰি আছে, বাছা মোৰ পিছৰ বেগটো ভালে থাকিব লাগিছিল, তোক মই ভূত দেখাই দিলোঁ হয়। চৰাই ঘৰ বুলি চৰাই গৈ গৈ ফক ফক হৈ আছে চাৰে চাৰে, কালাৰ চালাৰ মাৰি ক্লিয়াৰ কৰি দিছে একা হাই। আজি গুৱাহাটীখন পুৰা ক্লিন ক্লিন দেখা পাই আছোঁ মই। ও ভাই আজি বহুতে খালী খালী আগতে কেনেকুৱা বা যাম পাওঁ আৰু। মৰ্ণিং মৰ্ণিং, বাপ রে বাপ, মা কিয়া কিয়া, এইফালে লেফট সাইডে বঢ়িয়া লাগি আছে পুরা একদম, বাগিচা খুলি দিছে রে, এনেকুৱা দেখা পালে মজা লাগে। মই ডিবিগিলাটো লুকাই লৈ আহিছোঁ, সেইকাৰণে বাইকৰ চাউণ্ড চাগে অলপ অলপ আহি আছে।
ধুলা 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 চারিও সাইডে ধুলা ধুলা। গুৱাহাটী গুৱাহাটী আহি আৰু জাম নাপাম, এইটো কেতিয়া হবই নোৱাৰে। সেইফালে ফ্লাইঅভাৰৰ কাম চলি আছে, চ' সেইকাৰণে বম জাম একদম। এইকেইটা কমপ্লিট হৈ গ'লে ন যাই থাক গুলি গুলি। মা কচম মা কচম, ইয়াতেতো এনেকুৱা জাম বিদ্যা ও ভাই, আই মেৰে কো দে দে, লেটছ গো লেটছ গো লেটছ গো। একদম গুৱাহাটী ধূলি ধূলি হৈ আছে, একদম মাথা চাথা বিহাই গ'ল মোৰ ধূলিলে, চকুত সোমাই সোমাই। ওহো হো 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 বেশ মে ঘুষা দে কে ওই বাপরে বাপ, হওয়া সমস্যা রে কৃষ্ণ মাথায় মোড়া বাপে। কাপ মারতা হে মেরে ও, মাঝে দিয়ে সোমায় এনেকুয়া মজা লাগে ন ভাই। মোর এটা পিছর ব্যাগটো নাই ন, পিছর ব্যাগটো থাকলে আরো ভাল লাগে, আগর ব্যাগটো তো ইমান এটা কন্ট্রোল করব নোৱাৰে। হাই হাই ও না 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 না, কি পাকে দিয়েছো বে মা কসম। ডিমা ঘন সহিয়ে হাম তো বিচ বিচ মে ঘুষা দেঙ্গে। এনেকুৱা উমলি মজা লাগে বিদ্যাকে। গাইছ গাইছ ফাইনেলি ফাইনেলি আহি পালং, আইও এইটোৱে আছিল না। মাষ্টাৰ চিলিণ্ডাৰটো চেঞ্জ কৰিব লাগিব, বাট ইয়াতে বোলে ষ্টক নাই এতিয়া, চ' কালিহে পাম বোলে। চ' ইফালে আছে আৰ চিৰ ইণ্ডিকেটৰ, চ' এইকেইটাকে লুগাই লওঁ। চ' বেক চাইডে মোৰ ইণ্ডিকেটাৰে নাই, চ' এইকেইটা লুগাই লওঁ, আজি মজা লাগিব। চগাই চগাই ইফালে আৰ চিৰ ইণ্ডিকেটাৰকেইটা লগাই আছোঁ, থাকিলে লাগে। চগাইছ চগাইছোঁ ইফালে আৰ চিৰ ইণ্ডিকেটাৰকেইটা ইয়াতে লগাই লৈছোঁ, চ' ভাল লাগি আছে। চ' ইয়াৰ পৰা ওলাই দিওঁ আৰু, দেৱীগেলাটো লগাই ল'লে একদম ভালে নালাগে মোক চাউণ্ডটো। হাই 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 চগাই, দুটা কাম আছিল বাইকৰ, কি কয় মাষ্টাৰ চিলিণ্ডাৰটোৰ বেলেগ ষ্টক নাই, চ' সেইকাৰণে ইণ্ডিকেটাৰকেইটাই লগাই ল'লোঁ। চ' এতিয়া আৰু কি কৰিবি, নাথাকিলে। চ' কালিমান আহি যাব বুলি কৈছে, আৰু কি কৰিবি এতিয়া, যাই আছোঁ ঘৰলৈ উভতি। চ' কি কৰিবি আৰু, এতিয়া ঘৰলৈ উভতি যাওঁ, ৰাতিপুৱাই পুৱা আহিছিলোঁ, চ' একো পোৱা নাই। চ' আগত যাই কিবা খাব লাগিব, লেটছ গ' কিবা খাই লওঁ, কিবা মানে কুঁহেৰৰ ৰছে খাই লওঁ। গাইছোঁ গাইছোঁ গাইছোঁ, ইয়াতে কুহাৰৰ ৰখাই ল'লোঁ এগিলাচ, একো কোৱা নাই ৰাতিপুৱাৰ বিদ্যা, এতিয়া আকৌ পেট গুলু গুলু কৰি আছে, ফটাফট যাওঁ। চ' এইটো ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ, ভিডিঅ'টো ভাল লাগিল যেতিয়া লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ত' বাই বাই গাইছ, নেক্সট ভিডিঅ'ত লগ পাইছোঁ, ধমক কৰ, বাই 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 বাই।